ভাৰতীয় জনতা পাৰ্টীয়ে সদায় যিসমূহ ক্ষুদ্ৰ আঞ্চলিক বা জাতি জনসতাক বা জাতিগোষ্ঠীসমূহক প্ৰতিনিধিত্ব কৰা সৰু সৰু দল আছে সকলোকে সদায় শ্ৰদ্ধাৰ চকুৰে চায় আৰু সকলোকে লগত লৈ ৰাজনীতি কৰিব বিচাৰে খিলঞ্জীয়া মানুহৰ দল ভাৰতীয় জনতা পাৰ্টী নিজৰ দল বুলি ভাবে ঠিক জে পি পি অ এটা দেউৰী জাতিটোক প্ৰতিনিধিত্ব কৰা এটা দল আৰু দেউৰী এই জনগোষ্ঠীয় সংগ্ৰামখনৰ লগত জড়িত থকা বহু লোকেই এই জে পি পিৰ লগত জড়িত গতিকে আমাৰ লগত জে পি পিৰ সম্পৰ্ক আজিৰ নহয় জে পি পিৰ সম্পৰ্ক বা জে পি পিৰ যিসকল নেতা সেইখিনিৰ সম্পৰ্ক মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত বহুদিনৰ পৰাই ঘনিষ্ঠ সম্পৰ্ক তেওঁলোকে এটা নিজা আইডেণ্টিটি বা নিজা কথাৰ কাৰণে তেওঁলোকে নিৰ্বাচন খেলিছে আৰু কংগ্ৰেছ দলে এতিয়া সেই সময়ত ভুৱাকৈ প্ৰচাৰ চলাইছিল যে তেওঁলোকৰ লগত আছে আচলতে জে পি পিৰ দৰে দল কেতিয়াও কংগ্ৰেছৰ লগত থাকিব নোৱাৰে আজিৰ তাৰিখত কংগ্ৰেছ দলৰ যিটো স্থিতি মানে তেওঁলোকৰ যিটো ম্যাপ্ৰীতি বা যিটো স্থিতি সেই স্থিতিত কোনো খিলঞ্জীয়া মানুহ তেওঁলোকৰ লগত থাকিব নোৱাৰে আৰু সেইকাৰণে জে পি পিয়ে নিৰ্বাচনত জয়লাভ কৰাৰ পিছতে তেখেতসকলে নিজেই ইচ্ছা প্ৰকাশ কৰিছে বা আমিও বিচাৰোঁ আমিও এইটো বিচাৰোঁ যে অসমৰ প্ৰতিটো জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা সকলো ৰাজনৈতিক শক্তিয়ে হওক বা সামাজিক শক্তিয়ে হওক সকলো আমাৰ লগত থাকক আমি যাতে অসমখনৰ সামগ্ৰিক উন্নয়নৰ কাৰণে সকলোকে লৈ কৰিব খোজোঁ কাৰণ এইখন এখন সৰু স্বায়ত্বশাসিত পৰিষদ আমি বাৰটা চিটত জিকিছে চৰকাৰখন আমি গঠনে কৰিছোঁ গতিকে আমাক বেলেগ মানুহৰ প্ৰয়োজন নাই ৰাজনৈতিকভাৱে প্ৰয়োজন নাই কিন্তু আমি বিচাৰোঁ যে যিসকলে দেউৰী জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰে দেউৰীসকলৰ আশা আকাংক্ষাক প্ৰতিনিধিত্ব কৰে তেওঁলোক আমাৰ লগত থাকক কাৰণ আমাৰ উদ্দেশ্যটো হ'ল দেউৰীসকলৰ উন্নয়ন আৰু সেইকাৰণে মই ভাবোঁ যে এই জে পি পি তেওঁলোকেও আগ্ৰহ প্ৰকাশ কৰিছে আমিও আগ্ৰহ প্ৰকাশ কৰিছোঁ যে দুয়োটাই একেলগে থাকি দেউৰী স্বায়ত্তশাসিত পৰিষদখনৰ জৰিয়তে দেউৰী জনগোষ্ঠীটোৰ আগবঢ়াই লৈ যাওঁ চাওক কংগ্ৰেছ দল এৰি যদি কোনোবাই আহিব খোজে সেইটো বেলেগ কথা কংগ্ৰেছৰটো আমাৰ লগত যোগাযোগ হ'ব নোৱাৰে তেওঁলোকে যদি কংগ্ৰেছ ত্যাগ কৰি আমালৈ আহিব খোজে সেইটো এটা বেলেগ চেপ্তাৰ ভাৰতীয় জনতা পাৰ্টীয়ে সদায় যিসমূহ ক্ষুদ্ৰ আঞ্চলিক বা জাতি জনসত্তাক বা জাতিগোষ্ঠীসমূহক প্ৰতিনিধিত্ব কৰা সৰু সৰু দল আছে সকলোকে সদায় শ্ৰদ্ধাৰ চকুৰে চায় আৰু সকলোকে লগত লৈ ৰাজনীতি কৰিব বিচাৰে খিলঞ্জীয়া মানুহৰ দল ভাৰতীয় জনতা পাৰ্টী নিজৰ দল বুলি ভাবে ঠিক জে পি পি অ এটা দেউৰী জাতিটোক প্ৰতিনিধিত্ব কৰা এটা দল আৰু দেউৰী এই জনগোষ্ঠীয় সংগ্ৰামখনৰ লগত জড়িত থকা বহু লোকেই এই জে পি পিৰ লগত জড়িত গতিকে আমাৰ লগত জে পি পিৰ সম্পৰ্ক আজি নহয় জে পি পিৰ সম্পৰ্ক বা জে পি পিৰ যিসকল নেতা সেইখিনিৰ সম্পৰ্ক মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত বহুদিনৰ পৰাই ঘনিষ্ঠ সম্পৰ্ক তেওঁলোকে এটা নিজা আইডেণ্টিটি বা নিজা কথাৰ কাৰণে তেওঁলোকে নিৰ্বাচন খেলিছে আৰু কংগ্ৰেছ দলে এতিয়া সেই সময়ত ভুৱাকৈ প্ৰচাৰ চলাইছিল যে তেওঁলোকৰ লগত আছে আচলতে জে পি পিৰ দৰে দল কেতিয়াও কংগ্ৰেছৰ লগত থাকিব নোৱাৰে আজিৰ তাৰিখত কংগ্ৰেছ দলৰ যিটো স্থিতি মানে তেওঁলোকৰ যিটো ম্যাপ্ৰীতি বা যিটো স্থিতি সেই স্থিতিত কোনো খিলঞ্জীয়া মানুহ তেওঁলোকৰ লগত থাকিব নোৱাৰে আৰু সেইকাৰণে জে পি পিয়ে নিৰ্বাচনত জয়লাভ কৰাৰ পিছতে তেখেতসকলে নিজেই ইচ্ছা প্ৰকাশ কৰিছে বা আমিও বিচাৰোঁ আমিও এইটো বিচাৰোঁ যে অসমৰ প্ৰতিটো জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰা সকলো ৰাজনৈতিক শক্তিয়ে হওক বা সামাজিক শক্তিয়ে হওক সকলো আমাৰ লগত থাকক আমি যাতে অসমখনৰ সামগ্ৰিক উন্নয়নৰ কাৰণে সকলোকে লৈ কৰিব খোজোঁ কাৰণ এইখন এখন সৰু স্বায়ত্তশাসিত পৰিষদ আমি বাৰটা চিটত জিকিছে চৰকাৰখন আমি গঠনে কৰিছোঁ গতিকে আমাক বেলেগ মানুহৰ প্ৰয়োজন নাই ৰাজনৈতিকভাৱে প্ৰয়োজন নাই কিন্তু আমি বিচাৰোঁ যে যিসকলে দেউৰী জনগোষ্ঠীক প্ৰতিনিধিত্ব কৰে দেউৰীসকলৰ আশা আকাংক্ষাক প্ৰতিনিধিত্ব কৰে তেওঁলোক আমাৰ লগত থাকক কাৰণ আমাৰ উদ্দেশ্যটো হ'ল দেউৰীসকলৰ উন্নয়ন আৰু সেইকাৰণে মই ভাবোঁ যে এই জে পি পি তেওঁলোকেও আগ্ৰহ প্ৰকাশ কৰিছে আমিও আগ্ৰহ প্ৰকাশ কৰিছোঁ যে দুয়োটাই একেলগে থাকি দেউৰী স্বায়ত্তশাসিত পৰিৱৰ্তনৰ জৰিয়তে দেউৰী জনগোষ্ঠীটোৰ আগবঢ়াই লৈ যাওক চাওক কংগ্ৰেছ দল এৰি যদি কোনোবাই আহিব খোজে সেইটো বেলেগ কথা কংগ্ৰেছৰটো আমাৰ লগত যোগাযোগ হ'ব নোৱাৰে তেওঁলোকে যদি কংগ্ৰেছ ত্যাগ কৰি আমালৈ আহিব খোজে সেইটো এটা বেলেগ চেপ্তাৰ